এটা এটাকৈ জুলুঙাৰ মেকুৰী ওলাবলৈ আৰম্ভ কৰিছে প্ৰসংগ এপিএছচিৰ কেলেংকাৰী আজি এছআইটিয়ে গ্ৰেপ্তাৰ কৰে দুগৰাকী ৰাজপত্ৰিত বিষয়া এগৰাকী হৈছে অসহ্য জীৱন বৰুৱা আৰু আনগৰাকী হৈছে শ্বাহজাহান সরকার দুইগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক হিচাপে কৰ্মৰত হৈ আছিল দুইগৰাকীৰ বিৰুদ্ধে অভিযোগ 2013 চনৰ এপিএছচিৰ পৰীক্ষাত বক্ৰপথৰে তেওঁলোকে সফল প্ৰাৰ্থীৰ তালিকাত নিজৰ নাম অন্তৰ্ভুক্ত কৰাই এই ধৰণৰ ৰাজপত্ৰিত বিষয়াৰ চাকৰিত নিয়োজিত হৈছিল দুইগৰাকী ৰাজপত্ৰিত বিষয়াক এই মুহূৰ্তত আদালতৰ পৰা লৈ যোৱা হৈছে আৰু পুনৰবাৰ জনাব বিচাৰিছোঁ গুৰুত্বপূৰ্ণ খবৰ পাঁচ দিনৰ আৰক্ষীৰ জিম্মাত লাভ কৰিছে দুইগৰাকী ৰাজপত্ৰিত বিষয়াক গ্ৰেপ্তাৰ কৰাৰ পিছত এই মুহূৰ্তত জনাব বিচাৰিছোঁ আদালতৰ মজিয়াত হাজিৰ কৰাইছিলে কেইটামান মুহূৰ্তৰ পূৰ্বে আৰু আদালতে পাঁচ দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত এজনীয়া যিখন কমিটি গঠন কৰি দিছিল চৰকাৰে সেই কমিটিখনে দুখন প্ৰতিবেদন প্ৰস্তুত কৰি অসম চৰকাৰক দাখিল কৰিছে প্ৰথমখন প্ৰতিবেদনত 34 জন এনেধৰণৰ সফল প্ৰাৰ্থীৰ নাম উল্লেখ আছে যিসকলে বক্ৰপথেৰে এই চাকৰিসমূহ লৈছিল আৰু আনখন প্ৰতিবেদনত আন 19 জনৰ নাম আছে আৰু এতিয়ালৈকে বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদনত নাম থকা এনেধৰণৰ সফল প্ৰাৰ্থীৰ আইনৰ আওতালৈ আহিছে মাত্ৰ 2 জন ইতিমধ্যে যিহেতুকে শৰ্মা আয়োগে 2014 বৰ্ষৰো এখন প্ৰতিবেদন দাখিল কৰিছে গতিকে সেইখন এই মুহূৰ্তলৈকে ৰাজহুৱা হোৱা নাই গতিকে এই প্ৰতিবেদনখন চৰকাৰক দাখিল কৰাৰ সময়ছোৱাত তাত কোনো প্ৰাৰ্থীসকলৰ নাম সেই যিসকলে বিসংগতিৰে পৰীক্ষাত অৱতীৰ্ণ হৈ তেখেতসকলে চাকৰি লাভ কৰিলে সেইসকলৰ ক্ষেত্ৰতো ইয়াত তালিকাখন প্ৰদান কৰা হৈছে নেকি সেইবোৰ দিশো হয়তো এছআইটি টীমে চাব কাৰণ গোটেই এপিএছচি কেলেংকাৰীৰ বিষয়টো এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এছআইটি টীমলৈকে হস্তান্তৰ কৰিছে আৰু এছআইটি টীমে যিধৰণে বিচাৰে তেখেতসকলক সম্পূৰ্ণ স্বাধীনতা প্ৰদান কৰা হৈছে তেখেতসকলে সেইধৰণে কৰিব পাৰিব এতিয়া প্ৰশ্ন হয় বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদনত উল্লেখ থকা প্ৰতিজন প্ৰাৰ্থীক কেতিয়া গ্ৰেপ্তাৰ কৰা হ'ব বা আইনৰ গণ্ডীৰ ভিতৰলৈ তেওঁলোকক কেতিয়া অনা হ'ব এতিয়ালৈকে সৰ্বমুঠ 4 জন এনেধৰণৰ বিষয়াক প্ৰতিবেদনত নাম উল্লেখ থকা বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে প্ৰথম পৰ্যায়ত 2 জনক গ্ৰেপ্তাৰ কৰা হৈছিল তাৰে এজন অন্যতম হৈছে পুষ্কল গগৈ APSC বিষয়া আৰু দ্বিতীয় পৰ্যায়ত আজি 2 জনক গ্ৰেপ্তাৰ কৰা হ'ল অসহ্য জীৱন বৰুৱা আৰু শ্বাহজাহান সরকার বাকী কেইজনক কেতিয়া গ্ৰেপ্তাৰ কৰা হ'ব সেয়া লক্ষণীয় হ'ব অসম চৰকাৰে উল্লেখ কৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে এই তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিওঁতে মানৱীয় দৃষ্টিভংগী গ্ৰহণ কৰিব লাগিব এই মন্তব্যত তেওঁ যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছিল কিন্তু আজি দেখা পোৱা গৈছে অতি কমেও 2 জনক গ্ৰেপ্তাৰ কৰা হ'ল তেওঁলোকৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ল বাকী কেইজনক কেতিয়া গ্ৰেপ্তাৰ কৰা হ'ব এক প্ৰশ্ন আৰু দ্বিতীয়টো প্ৰশ্ন হৈছে বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদনত উল্লেখ থকা সকলো পৰামৰ্শ কেতিয়ালৈ কাৰ্যকৰী কৰা হ'ব